কবিতাৰ শিৰোনাম চেকুৰা বন্ধা কুঁৱলী। কথা আৰু পাঠ তপন গগৈ। মই ৰৈ আছো আঘোণৰ এটা সেমেকা বেলিৰ উদাস পদূলিত। হৃদয়ত বাজিছে বিষাদ ভৰা চন্দৰ এটি দৰদী সুৰ। কাষেদি বৈ গৈছে এজাক ক্লান্ত বতাহ। প্ৰতিটো লহৰে কাণে কাণে কৈছে তুমি তুমি লগা অনুভৱৰ কথা। নিজানভেদী বৈ অহা ৰবীন্দ্ৰ সংগীতে বসন্ত নমাইছে মনৰ নিজান কোঠাত। আঘোণৰ কুঁৱলীজাকে নীৰৱে আগুৱাই আহি চেকুৰা বান্ধিছেহি মোৰ চকুৰ পতাত।